বন্ধুসকল নমস্কাৰ, আজি আমি আলোচনা কৰিম বিষয় গণিত। তো গণিত আমি প্ৰাথমিক বিদ্যালয়ৰ গণিত বিষয়টো আলোচনা কৰিম। এই গণিত বিষয়টো হৈছে আপোনাৰ ক শ্ৰেণীৰ পৰা ধৰি পঞ্চম শ্ৰেণীলৈকে আমি সামান্য যিবিলাক গণিতৰ সংখ্যা আৰু অংকৰ ধাৰণাসমূহ সেইবিলাক আমি আলোচনা কৰিম। তো গণিতত মূল বিষয়বস্তু হৈছে অংকবোৰ। অংক আছে 10টা, সেইবোৰ হ'ল 1, 2, 3, 4, 5, 6, 7, 8, 9 আৰু শেষত 0। কথাটো তোমালোকক এই বিদ্যালয়ত ছাৰে শিকাইছে বোলা যে 1, 2, 3, 4, 5, 6, 7, 8, 9 আৰু 0 এই অংকবোৰ, এইবিলাক লগ লাগি সংখ্যা গঠন হয়। আমি চাই লওঁ সংখ্যা কেনেকৈ গঠন হয়। দুটা অংক লগ লাগিও সংখ্যা হয় বা একটা অংকৰ পৰাও আমি সংখ্যা আমি হিচাপ কৰিব পাৰোঁ, কিন্তু এটা অংক যদি থাকে তেতিয়া আমি তাক অংক বুলি কওঁ। যেনে 1 হ'ল এটা অংক, কিন্তু 1ৰ লগত যদি 0 এটা বহি যায় তেতিয়া এইটো 10 হ'ব আৰু 10 হ'ল এটা সংখ্যা। গতিকে আমি দুটা আখৰ যদি দেখোঁ সেইটো আমি অংক কেতিয়াও ক'ব নোৱাৰোঁ। অংক আছে, হয়, ইয়াত দুটা অংক আছে, এইটো দুটা অংক হয় আৰু এটা সংখ্যা হয়। তো আমি চাব লাগিব ইয়াত দুটা অংক এটা সংখ্যা, এইখিনিৰ ভিতৰত আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। এটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা, তোমালোকৰ সচৰাচৰ প্ৰশ্নত, পৰীক্ষাত অহা প্ৰশ্নৰ হ'ল এটা অংকেৰে লিখিব পৰা সংখ্যা, সৰু সংখ্যা, ডাঙৰ সংখ্যা, তেনেকৈ সংখ্যাবিলাক দিয়া হয়। এটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো হ'ল 1 আৰু ডাঙৰ সংখ্যাটো হ'ল 9। এইটো আমি জানোৱেই, কাৰণ 9 এইখিনিৰ ভিতৰত সকলোতকৈ ডাঙৰ 9। এটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো হ'ল 1 আৰু আটাইতকৈ ডাঙৰটো হ'ল, এইটো 1টো হ'ল সৰু আৰু 9টো হ'ল ডাঙৰ সংখ্যা। এটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো হ'ল 1 আৰু ডাঙৰ সংখ্যাটো হ'ল 9, এইখিনিকে আমি জানিলোঁ। এতিয়া আমি জানিব লাগিব দুটা অংকেৰে লিখিব পৰা, এইটো এটা অংকেৰে আছিলে, এতিয়া আমি দুটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা চাওঁ। এতিয়া দুটা অংকেৰে লিখিব পৰা সৰু সংখ্যা বুলি ক'লে আমি সৰু এটা অংকেৰে লিখিলে আমি 1 বুলি লিখোঁ, যেতিয়া দুটা অংকেৰে লিখিলে তোমালোকে ভাবিব পাৰা যে 11 হ'ব, 1, 2, 1, 11 হ'ব, কিন্তু সেইটো নহয়, কাৰণ ইয়াত 0 এটা আছে, 0টো আগত নবহে, 0টো স্বাভাৱিক সংখ্যা নহয়, সেইকাৰণে 0ৰ পৰা সংখ্যা আৰম্ভ নহয়, কাৰণে এটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো বুলি ক'লে 0 নহ'ব, 1 হ'ব। কিন্তু দুটা অংকেৰে লিখিব পৰা বুলি ক'লে পিছফালে 0 এটা আহি পেলাই বহি যাব আৰু দুটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো হ'ব 10 আৰু দুটা অংকেৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ব 9টো, আমাৰ কোনো বিকল্প নাই, গতিকে 9, 10, 9, 99 হ'ব। ঠিক তেনেদৰে দুটা যেনেকৈ জানিছাই তেনেকৈ দুটাৰ পৰা তিনিটাও তোমালোকে জানিব পাৰা। তিনিটা হ'লে ইফালে 100 হ'ব আৰু ইফালে 3টা হ'লে 999 হ'ব, আটাইতকৈ ডাঙৰ। সেইখিনিলৈকে আমি বুজি পাইছোঁ। ইয়াৰ পিছত আছে তিনিটা অংকেৰে লিখিব পৰা আমি সৰু সংখ্যাও জানিলোঁ আৰু ডাঙৰ সংখ্যালৈকে জানিলোঁ। এতিয়া তিনিটা অংকেৰে মাত্ৰ তোমালোকৰ সীমাবদ্ধ হৈ নাথাকিবা, তিনিটা অংক মানে তিনিটাৰ কথা জানিলে যে চাৰিটা বুলি ক'লেও একেই হ'ব, চাৰিটা বুলি ক'লে ইয়াত এটা 0 বহিব আৰু ইয়াত এটা 9 বহিব, পাঁচটা বুলি ক'লে ইয়াত আৰু এটা 0 বহিব, পাঁচটা, ইয়াত টোটেল 5টা সংখ্যা হ'ব। মুঠতে 1 এটা আগত থাকিবই, সৰু সংখ্যা বুলি ক'লে 1 এটা আগত থাকিব, তাৰপিছত 4টা 0 দিলে 5টা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা, আৰু ইয়াত 9 আৰু 2টা দিব লাগে, 9টো 5টা অংকৰে লিখিব পৰা বা যিমানটা অংকৰে লিখিব পৰা ডাঙৰ সংখ্যা বুলি কয় সিমানটা 9 বহাই দিলে হৈ যাব, 9ৰটো সহজ আছে হিচাপ। আৰু সৰু সংখ্যা বুলি ক'লেও ইমান টান বস্তু নাই, কাৰণ 1টো আগত বহিব, বাকীখিনি 0 হৈ থাকিব, এককো হিচাপ কৰিব লাগে। দুটা এইটো ইয়াত দুটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা হ'ল, এইটো এটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা হ'ল, এইটো দুটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা হ'ল, এইটো তিনিটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যা হ'ল, চাৰিটা অংকেৰে বুলি ক'লে এটা 0 বহাই থাকিলেই হ'ল আৰু, চাৰিটা যেনেকৈ 0 এটা বাঢ়িব, 5টা আৰু এটা 0 বাঢ়িব, তেনেকৈ তেনেকৈ গৈ থাকিব। এতিয়া সচৰাচৰ পৰীক্ষাত প্ৰশ্ন আহিব বা তোমালোকে বুজি পোৱাকৈ বস্তুটো কেনেকৈ বুজি পাব লাগিব। এতিয়া প্ৰশ্নটো হ'ল, ধৰা 5টা
অংকেৰে লিখিব পাৰা, মই কৈ দি আছোঁ, তোমালোকে নোট কৰিব পাৰা, লিখিব পাৰা বা বুজি পেলাই বহীত কৰিব পাৰা। পাঁচটা অংকেৰে লিখিব পাৰা আটাইতকৈ ডাঙৰ সংখ্যাৰ পৰা আকৌ পাঁচটা অংকেৰে লিখিব পাৰা বুলি লিখিব পাৰে বা নিলিখিব পাৰে। পাঁচটা অংকেৰে, এইটো অংকে টান দিছোঁ দেই, লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো মাজৰ পাৰ্থক্য লিখা বুলি আহিব পাৰে বা বিয়োগ কৰা বুলিও আহিব পাৰে। ডাঙৰ অংকে পাঁচটা অংকে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটোৰ পৰা চাৰি পাঁচটা অংকে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো বিয়োগ কৰা বা তিনিটা অংকেৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো বিয়োগ কৰা, তেনেকৈ প্ৰশ্ন আহি যাব পাৰে। যদি পাঁচটা অংকৰ ইয়াত আছে, আমি উত্তৰ তেনেকৈ কৰিম। তো পাঁচটা অংকেৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যা, তো পাঁচটা অংকে লিখিব পৰা ডাঙৰ সংখ্যা বুলি ক'লে ন ন ন ন পাঁচটা, ডাঙৰটো ন আমি জানোৱেই, ইয়াত আমি ইয়াত পাইছোঁৱেই ডাঙৰটো ন, ন আছে ইয়াত ডাঙৰটো ন। যিমান হৈ থাকিলে, যিমান সংখ্যা, যিমান অংক বুলি কৈ থাকে সিমানখিনি আমি, সিমানটা আমি ন বঢ়াই যাম। অংক বুলি ক'লে এটা এটা ডিজিট, এটা এটা আখৰটো, এইটো সংখ্যাৰ আখৰবিলাক এটা এটা অংক বুলি কোৱা হয়। তোমাৰ আগতে কৈছোঁ আৰু বিদ্যালয়ত তোমালোকৰ এইখিনি ছাৰসকলে পঢ়াইছে হ'বলা, ছাৰ বাইদেউসকলে। গতিকে ডাঙৰ সংখ্যাটো বুলি ক'লে পাঁচটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো ন, তিনিটা হ'ল, চাৰিটা ন, পাঁচটা ন, পাঁচটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো আমি ইয়াত লিখিলোঁ। তাৰপিছত আকৌ পাঁচটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো, পাঁচটা অংকৰে লিখিব পৰা আটাইতকৈ সৰু সংখ্যাটো এইটো হ'ল এইটো, ইমানখিনি যদি বিয়োগ কৰিব দিয়ে, এনেকৈও বিয়োগ কৰিব পাৰি। এইটো তোমালোকে চাই ল'বা, এইটো বিয়োগ কৰিলে আমি চিধা চিধি কি পাই যাম, ন ন ন ন আৰু আঠ, এনেকৈ আমি পাই যাম। গতিকে আমি ইমানেই শিকিলোঁ আজি, তাৰ পিছৰ ভিডিঅ'খিনি, পিছৰ ভিডিঅ'খিনি পিছত আছে, তোমালোকে চাই ল'বা। ইয়াৰ এই আমাৰ এই ইউটিউব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, তোমালোকে বাকীখিনি বস্তু ইয়াতে পাই যাবা। যিখিনি তোমালোকৰ সেই ছাৰসকলে এতিয়া বন্ধ আছে, বন্ধৰ কাৰণে যিখিনি ছাৰসকলে ক্লাছ কৰিব পৰা নাই, সেইখিনি বস্তু